আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো তন্মিতা ভাৰদ্বাজে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, পাৱাৰ লুমত উৎপাদিত বস্ত্ৰ বিক্ৰী বন্ধ কৰাৰ লক্ষ্যৰে আজিৰে পৰা ৰাজ্যজুৰি প্ৰশাসনৰ অভিযান, মহাপ্ৰভু জগন্নাথ সামূহিক ভৱন তথা দক্ষতা কেন্দ্ৰ আঁচনিৰ বাবে 750 কোটি টকাৰ পুঁজিত কেবিনেটৰ অনুমোদন, নাগালেণ্ডৰ 4টা বিধানসভা সমষ্টিৰ 4টা কেন্দ্ৰত আজি পুনৰ ভোটগ্ৰহণ, ডিব্ৰুগড়ত কাৰ্গো টাৰ্মিনেলৰ লগতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত জলপথ আৰু ৰচদপাতি ব্যৱস্থাপনা সম্পৰ্কীয় প্ৰতিষ্ঠান স্থাপন কৰা হ'ব বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা, আৰু মধ্যপ্ৰদেশৰ ইন্দোৰৰ হোলকাৰ ষ্টেডিয়ামত আজিৰে পৰা ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ বৰ্ডাৰ গাভাস্কাৰ ট্ৰফী টেষ্ট ক্ৰিকেট শৃংখলাৰ 3ৰ্খন খেল। ৰাজ্যত আজিৰে পৰা পাৱাৰ লুমত উৎপাদিত বস্ত্ৰৰ বিৰুদ্ধে প্ৰশাসনে অভিযান চলাব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰকাশ কৰিছে। অহা 14 এপ্ৰিল পৰ্যন্ত চলিবলগীয়া এই অভিযান সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আজি ভিডিঅ' কনফাৰেন্সযোগে জিলা উপায়ুক্তৰ সৈতে মিলিত হ'ব। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে প্ৰধানমন্ত্ৰী তথা কেন্দ্ৰীয় চৰকাৰে পাৱাৰ লুমৰ মেখেলা চাদৰ সৰবৰাহ বন্ধ কৰাৰ ওপৰত গুৰুত্ব দিছে। সেই মৰ্মে হেণ্ডলুম প্ৰডাকশ্যন ৰিজাৰ্ভেশ্যন আৰ্টিকল এক্ট 1985ৰ অধীনত ৰাজ্যজুৰি পাৱাৰ লুমৰ গামোচা, মেখেলা চাদৰ আৰু আৰ্নাইৰ বিৰুদ্ধে অভিযান চলোৱা হ'ব। অভিযানৰ পূৰ্বে জিলা উপায়ুক্তসকলক সংশ্লিষ্ট বস্ত্ৰ ব্যৱসায়ী সংস্থাৰে আলোচনাত মিলিত হ'বলৈ নিৰ্দেশ দিয়া হৈছে, যাতে ব্যৱসায়ীসকলে নিজেই বাহিৰৰ পৰা পাৱাৰ লুমৰ বস্ত্ৰসমূহ সৰবৰাহ কৰাৰ পৰা বিৰত থাকিব। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে থলুৱা শিপিনীসকলৰ দ্বাৰা উৎপাদিত বস্ত্ৰৰ বজাৰখন উদ্ধাৰ কৰিব পাৰিলে ৰাজ্যৰ অৰ্থনীতি সবল হ'ব। ৰাজ্য চৰকাৰে এইবাৰ 100 কোটি টকাৰ গামোচা থলুৱা শিপিনীসকলৰ পৰা ক্ৰয় কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে বুলিও তেওঁ জানিবলৈ দিয়ে। ৰাজ্যৰ চাহবাগিচা অঞ্চলত যুৱ দক্ষতা বৃদ্ধি, আপোন ঘৰ আঁচনিৰ অধীনত ধন আবণ্টন আৰু ভূমি সংৰক্ষণ সেৱা নীতিৰ বিষয়ে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত কালি গুৱাহাটীত অনুষ্ঠিত কেবিনেট বৈঠকত গ্ৰহণ কৰা হয়। সেই অনুসৰি চাহবাগিচাৰ যুৱ দক্ষতা বৃদ্ধিৰ লক্ষ্যৰে 2022-2023 বিত্তীয় বৰ্ষৰ বাবে মহাপ্ৰভু জগন্নাথ সামূহিক ভৱন তথা দক্ষতা কেন্দ্ৰ আঁচনিৰ বাবে 750 কোটি টকাৰ পুঁজি অনুমোদন জনোৱা হয়। এই পুঁজিৰে অনাগত সময়ত চাহবাগিচা অঞ্চলত 500টা জগন্নাথ সামূহিক ভৱন তথা দক্ষতা কেন্দ্ৰ নিৰ্মাণ কৰা হ'ব। এই প্ৰকল্পে প্ৰতিখন চাহবাগিচাৰ লগতে সামূহিক কেন্দ্ৰসমূহক দক্ষতাৰ সুবিধা প্ৰদান কৰি চাহবাগিচা সম্প্ৰদায়ৰ দীৰ্ঘদিনীয়া প্ৰয়োজনীয়তা পূৰণ কৰিব। ইফালে আপোন ঘৰ আঁচনিৰ অধীনতো 2022-2023 বিত্তীয় বৰ্ষৰ বাবে সুত সাহায্যৰ প্ৰয়োজনীয়তা পূৰণৰ হেতু 104.57 কোটি টকা কেবিনেটে অনুমোদন কৰিছে। উল্লেখযোগ্য যে এই আঁচনিৰ অধীনত বৰ্তমানলৈ 37,159 গৰাকী কৰ্মচাৰী সুবিধা লাভ কৰিছে। আনহাতে ভূমি সংৰক্ষণ বিভাগত প্ৰশাসন ব্যৱস্থা সুশৃংখলিত কৰাৰ লক্ষ্যৰে অসম ভূমি সংৰক্ষণ সেৱা নীতি 2023ৰো কেবিনেটে অনুমোদন জনাইছে। নাগালেণ্ডৰ 4টা বিধানসভা সমষ্টিৰ 4টা কেন্দ্ৰত ইতিমধ্যে পুনৰ ভোটগ্ৰহণ আৰম্ভ হৈছে। এই ভোটগ্ৰহণ কেন্দ্ৰকেইটাৰ ভিতৰত নিউ কলনী, পাংটি, জাবুকা আৰু পাটছো ইষ্ট উইং আছে। এই কেন্দ্ৰকেইটা ক্ৰমে জুন হেপ্টো, চনিচ টিজিট আৰু থনকিয় সমষ্টিৰ অধীনত। ইপিনে কাইলৈ হ'বলগীয়া ভোটগণনা সুচাৰুৰূপে সম্পন্ন কৰাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে। বিশ্বৰ দীৰ্ঘ দূৰত্বৰ প্ৰমোটৰী MV গংগা বিলাসে দেশৰ দ্ৰুত উন্নয়নৰ বাবে সুযোগ বহন কৰিছে বুলি কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰকাশ কৰিছে। কেন্দ্ৰীয় মন্ত্ৰী শ্ৰী সোণোৱালে লগতে ভাৰতৰ বিভিন্ন ৰাজ্য আৰু দক্ষিণ পূব এছিয়াৰ ৰাষ্ট্ৰসমূহৰ পৰ্যটন খণ্ড, সাংস্কৃতিক সমন্বয় আৰু সম্প্ৰীতিৰ ক্ষেত্ৰত নতুন পথৰ উন্মেষ ঘটাইছে বুলি কালি ডিব্ৰুগড়ত মন্তব্য কৰিছে। MV গংগা বিলাসৰ 3,200 কিলোমিটাৰ যোৰা নৌ যাত্ৰাৰ সামৰণি উপলক্ষে তেওঁ কয় যে এই প্ৰথমটো যাত্ৰাতে নৌ ব্যৱস্থা সন্দৰ্ভত আমাৰ মানসিকতা আৰু ধাৰণা পৰিৱৰ্তন কৰিছে। এই যাত্ৰাই প্ৰমাণ কৰিলে যে ৰাষ্ট্ৰীয় জলপথক ব্যৱসায়ী পৰ্যটন, দুঃসাহসিক পৰ্যটন, নৌবিহাৰ আৰু পৰিবহণৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰিব পৰা যায়। তেওঁ কয় যে এই যাত্ৰাৰ সফল সমাপ্তিৰ ফলত আমাৰ নৈ পৰিবহণ ব্যৱস্থাৰ মাধ্যমেৰে বৃহৎ জাহাজ চলাচল কৰোৱাটো সম্ভৱপৰ হৈ উঠিব বুলি প্ৰমাণিত হোৱাৰ লগতে ৰাষ্ট্ৰীয় জলপথ 1 আৰু 2ক নৌবিহাৰ আৰু বাণিজ্যিক তথা দুঃসাহসিক ক্ষেত্ৰত ব্যৱহাৰ কৰিব পৰা যাব বুলি ধাৰণা কৰা হৈছে। শ্ৰী সোণোৱালে কয় যে এই নৌ যাত্ৰা কেৱল 28 গৰাকী বিদেশী পৰ্যটকৰ এটা সাধাৰণ যাত্ৰা নহয়, বৰং বৃহৎ লক্ষ্য অভিমুখে পথৰ নিৰ্দেশ হিচাপেও পৰিগণিত হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ লগতে চুবুৰীয়া ৰাষ্ট্ৰ নেপাল, ভূটান আৰু বাংলাদেশে ইয়াৰ পৰা উপকৃত হ'ব বুলিও শ্ৰী সোণোৱালে আশা প্ৰকাশ কৰে। তেওঁ লগতে বাংলাদেশক জলপথৰ বিকাশৰ ক্ষেত্ৰত কৰা সহযোগ আৰু মৈত্ৰী ভাৱাপন্নতাৰ বাবে ধন্যবাদ জ্ঞাপন কৰে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে জলপথৰ ক্ষেত্ৰত বিনিয়োগ কৰিবলৈ সকলো পক্ষক আহ্বান জনোৱাৰ লগতে এনেধৰণৰ যাত্ৰাই গ্ৰাম্য অৰ্থনীতি সবলীকৃত কৰি নিয়োগৰ প্ৰচুৰ সুবিধা
সুবিধা সৃষ্টি কৰিব বুলি মত প্ৰকাশ কৰিছে তেওঁ লগতে কয় যে মন্ত্ৰালয়ে ডিব্ৰুগড়ত এটা কাৰ্গো টাৰ্মিনেল আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত জলপথ আৰু ৰসদপাতি ব্যৱস্থাপনা সম্পৰ্কীয় এটা প্ৰতিষ্ঠান বিকশাই তুলিব বুলি জানিবলৈ দিয়ে অনুষ্ঠানত দিয়া ভাষণত বাংলাদেশৰ জাহাজ দপ্তৰৰ ৰাজ্যমন্ত্ৰী খালিদ মাহমুদ চৌধুৰীয়ে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু শ্বেখ হাছিনাৰ নেতৃত্বত দুয়োখন ৰাষ্ট্ৰৰ সম্পৰ্কই গতি লাভ কৰিছে তেওঁ লগতে প্ৰধানমন্ত্ৰীক বাণিজ্যিক আৰু পৰ্যটনৰ উদ্দেশ্যে নদীপথ বিকশাই তোলাৰ বাবেও ধন্যবাদ জ্ঞাপন কৰে উল্লেখযোগ্য যে বাৰাণসীত যোৱা 13 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভাৰম্ভ কৰা এম ভি গংগাবিলাসৰ যাত্ৰা কালি ডিব্ৰুগড়ৰ বগীবিলত সামৰণি পৰে অসমৰ বিহু নৃত্য গিনিজ বুকত সন্নিৱিষ্ট কৰাৰ বাবে ৰাজ্য চৰকাৰে প্ৰস্তুতি আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি এখন সংবাদমেল সম্বোধন কৰি এই প্ৰস্তুতি সম্পৰ্কত কয় যে অহা 14 এপ্ৰিলত গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত একেলগে 11,000ৰো অধিক শিল্পীয়ে বিহু নৃত্য পৰিৱেশন কৰি বিশ্ব অভিলেখ গঢ়িব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৌৰৱময় এই ঘটনাৰ সাক্ষী হৈ থাকিব বুলি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই জানিবলৈ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় যে ৰাজ্য চৰকাৰে সৰুসজাইৰ এই অনুষ্ঠানলৈ প্ৰধানমন্ত্ৰীৰ লগতে দেশৰ সকলো ৰাজ্য তথা কেন্দ্ৰীয়শাসিত অঞ্চলৰ মুখ্যমন্ত্ৰী আৰু ৰাজ্যপালসকলক আমন্ত্ৰণ জনোৱাৰ সিদ্ধান্ত লৈছে অহা 20 মাৰ্চৰ পৰা 30 মাৰ্চলৈ অসম চৰকাৰৰ মন্ত্ৰীসকলে অন্য ৰাজ্য ভ্ৰমণ কৰি ৰাজ্যপাল তথা মুখ্যমন্ত্ৰীসকলক 14 এপ্ৰিলৰ এই অনুষ্ঠানলৈ আমন্ত্ৰণ জনাব ইফালে G20ত অন্তৰ্ভুক্ত ৰাষ্ট্ৰ আৰু দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ ৰাষ্ট্ৰদূতসকলকো এই অনুষ্ঠানলৈ আমন্ত্ৰণ জনোৱা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই অসম ভ্ৰমণৰ সময়তে ৰংঘৰৰ প্ৰস্তাৱিত প্ৰকল্পৰ আধাৰশিলা স্থাপন তথা এইমছৰ শুভ আৰম্ভণি কৰা হ'ব বুলিও ডঃ শৰ্মাই সংবাদমেলত অৱগত কৰে ইফালে সৰুসজাইৰ এই অনুষ্ঠানত অসমৰ সকলো জিলাৰ পৰাই শিল্পীয়ে অংশ ল'ব বুলি অৱগত কৰি তেওঁ কয় যে ইতিমধ্যে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত ইয়াৰ প্ৰাৰম্ভিক প্ৰশিক্ষণ আৰম্ভ হৈছে 27 মাৰ্চৰ পৰা জিলাই জিলাই চাৰিদিনীয়াকৈ আন এটা প্ৰশিক্ষণ কাৰ্যসূচী অনুষ্ঠিত হ'ব আনহাতে 9 এপ্ৰিলৰ পৰা 12 এপ্ৰিললৈ সৰুসজাইত অন্তিম অনুশীলন কৰা হ'ব সেই সময়খিনিত সকলো শিল্পীৰ বাবে ৰাজ্য চৰকাৰে গুৱাহাটীত থকা খোৱাৰ ব্যৱস্থা কৰিব অনুষ্ঠানত অংশ লোৱা সকলো শিল্পীকে বেংক একাউণ্টৰ জৰিয়তে ৰাজ্য চৰকাৰে মাননি প্ৰদান কৰাৰ কথা উল্লেখ কৰি ডঃ শৰ্মাই লগতে কয় যে ইতিমধ্যে ৰাজ্যিক পৰ্যায়ত অনুষ্ঠানৰ এখন উপদেষ্টা সমিতি গঠন কৰা হৈছে আৰু শিল্পী বাছনি তথা প্ৰশিক্ষণৰ বিষয়ক লৈ উপায়ুক্তসকলে নিজ নিজ জিলাত একেধৰণৰ উপদেষ্টা কমিটি গঠন কৰিব ইফালে অহা বৰ্ষৰ পৰা ৰাজ্য চৰকাৰৰ উদ্যোগত সৰুসজাইত 7-দিনীয়া পৰম্পৰাগত বিহু উৎসৱ আয়োজন কৰাৰ কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে কালি ঘোষণা কৰে আনহাতে এইবাৰো 10 বছৰ পুৰণি বিহু কমিটিক 1.5 লাখ টকাৰ আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেলত অৱগত কৰে বিহু কমিটিক সাহায্য প্ৰদানৰ নিয়মাৱলী শীঘ্ৰে ৰাজহুৱা কৰা হ'ব বুলিও তেওঁ প্ৰকাশ কৰে শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপছকেও শুনিব পাৰিব ৰাজ্য চৰকাৰৰ উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান বিভাগে আজিৰে পৰা 5 মাৰ্চলৈ ওদালগুৰি আৰু দৰং জিলাৰ উদ্যমীসকলৰ বাবে ৰাজ্যিক পৰ্যায়ৰ ক্ষুদ্ৰ লঘু আৰু মজলীয়া উদ্যোগ খণ্ডৰ ব্যৱসায় আৰু বাণিজ্য সন্মিলনৰ আয়োজন কৰিছে এই উপলক্ষে আজিৰে পৰা 5-দিনীয়া কাৰ্যসূচীৰে ভাৰত চৰকাৰৰ ক্ষুদ্ৰ আৰু মজলীয়া খণ্ডৰ বিভিন্ন প্ৰতিষ্ঠানৰ অংশগ্ৰহণেৰে ওদালগুৰিৰ টংলা ক্ৰীড়া সন্থা খেলপথাৰত উদ্যম 2023 শীৰ্ষক বাণিজ্য সন্মিলন অনুষ্ঠিত হ'ব অনুষ্ঠানত ওদালগুৰি জিলাৰ অভিভাৱক মন্ত্ৰী বিমল বৰা মুখ্য অতিথি হিচাপে উপস্থিত থকাৰ লগতে মঙলদৈ সমষ্টিৰ সাংসদ দিলীপ শইকীয়া আৰু বি টি আৰৰ উপ মুখ্য কাৰ্যবাহী সদস্য গোবিন চন্দ্ৰ বসুমতাৰী সন্মানীয় অতিথি হিচাপে উপস্থিত থাকিব এই সন্মিলনত ক্ষুদ্ৰ লঘু আৰু মজলীয়া উদ্যোগৰ উৎপাদিত সামগ্ৰীসমূহ বিক্ৰী তথা প্ৰদৰ্শনীৰ লগতে উদ্যোগ আৰু বাণিজ্য সম্পৰ্কীয় আলোচনাচক্ৰ আৰু প্ৰশিক্ষণ শিবিৰৰো আয়োজন কৰা হৈছে নতুন প্ৰযুক্তিৰ প্ৰয়োগ নতুন ধাৰণা আৰু দক্ষ মানৱ সম্পদ নিয়োগেৰে কৃষক ৰাইজৰ সৰ্বাংগীন বিকাশ সাধনৰ লক্ষ্যৰে কালি জনতা ভৱনত এখন বৈঠক অনুষ্ঠিত হয় এই বৈঠকত কৃষিমন্ত্ৰী অতুল বৰা কৃষি আৰু উদ্যান শস্য বিভাগৰ জ্যেষ্ঠ বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হয় বৈঠকত 2023-2024 বিত্তীয় বৰ্ষত কৃষি বিভাগটোৱে ৰূপায়ণ কৰিবলগীয়া নতুন পদক্ষেপ আৰু নীতি সন্দৰ্ভত আলোচনা কৰা হয় এই বৈঠকতে কৃষিমন্ত্ৰীগৰাকীয়ে 2022-2023 বিত্তীয় বৰ্ষৰ বাজেটৰ ব্যয় স্থিতি আৰু বিভিন্ন কৃষি আঁচনিৰ অগ্ৰগতিৰো পৰ্যালোচনা কৰে লগতে তেওঁ কৃষকসকলৰ সুবিধাৰ্থে নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত উন্নত মানৰ বীজ যোগানৰ দৰে সকলো কাম দ্ৰুতগতিত সম্পূৰ্ণ কৰিবলৈ সংশ্লিষ্ট বিষয়াসকলক নিৰ্দেশ দিয়ে তদুপৰি কৃষিমন্ত্ৰীগৰাকীয়ে ৰাজ্যত এটা নতুন বীজ সংশোধন উদ্যোগ স্থাপনৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ বিষয়াসকলক নিৰ্দেশ দিয়ে এই বৈঠকত কৃষি বিভাগৰ অতিৰিক্ত মুখ্য সচিব তথা কৃষি উৎপাদন আয়ুক্ত ডঃ আশিষ ভূটানী কৃষি সঞ্চালক অনন্তলাল জ্ঞানী সচিব সুব্ৰত ৰায়বৰ্ধন আদিকে ধৰি কেইবাজনো বিষয়া উপস্থিত থাকে
Akahani Guwahati Kendroy, Soraidiu, Dibrugarh, Gulaghat, Korimganj, Lokhimpur, Mazuli, Honitpur, Tinisukia, aru Paschim Karbi Anglong Zilar pora Ongkhokalin Hongbadata Hisabe Prarthir pora Abedon Grohonor Homohima, 10 Marcholoi Briddhi Korise. Prosar Bharati 2022 Borkhor Niyogor Khetrot Thoka Nirdeshona Onusori, ei Ongkhokalin Hongbaddatar Babe Abedon Bisora Hoise. Joggo Prarthi ei Somporke Hobishesh Janiboloi aru Abedon Propotror Babe Akahbani Website www.newsonair.gov.in Sabo Pare. ভাবে পূরণ করা প্রপত্র সপ্রত্যয়িত করি প্রয়োজনীয় নথি সহ একপি হেহটিয়া পাসপোর্ট আকারৰ আলোকচিত্র হৈতে মুৰব্বি আঞ্চলিক বাতৰি বিভাগ আকাশবাণী গুৱাহাটী সানমাৰি গুৱাহাটী 78100003 এই ঠিকনালৈ 10 মাৰ্চৰ পূৰ্বে পুৱাকৈ পঠিয়াব লাগিব নতুন দিল্লীত আজি ভাৰতৰ অধ্যক্ষতা G20 ৰাষ্ট্ৰগোষ্ঠীৰ বিদেশ মন্ত্ৰীসকলৰ দুদিনীয়া বৈঠক আৰম্ভ হ'ব সদস্য ৰাষ্ট্ৰসমূহৰ বিদেশ মন্ত্ৰীসকলে এই বৈঠকত অংশগ্ৰহণ কৰিব বিদেশ মন্ত্ৰালয়ে প্ৰকাশ কৰা মতে ব্ৰাজিলৰ বিদেশ মন্ত্ৰী মৰো বিয়েৰা মৰিছাছৰ বিদেশ মন্ত্ৰী এলেন গানু আন্তৰাষ্ট্ৰীয় শ্ৰম সংস্থাৰ শেৰপা ৰিচাৰ্ড মাৰ্ক ছেমছন তুৰস্কৰ বিদেশ মন্ত্ৰী মেভলুন কাউসুলগ আৰু অষ্ট্ৰেলিয়াৰ বিদেশ মন্ত্ৰী পেনি ৱংসহ অন্যান্য দেশৰ বিদেশ মন্ত্ৰীসকল ইতিমধ্যে নতুন দিল্লীত উপস্থিত হৈছে এই দুদিনীয়া বৈঠকত বিদেশ মন্ত্ৰী ডক্টৰ এছ জয়শংকৰ আৰু ভালে সংখ্যক বিশিষ্ট ব্যক্তিয়ে বৰ্তমানৰ গোলকীয় প্ৰত্যাহ্বান আৰু আন্তঃৰাষ্ট্ৰীয় সন্দৰ্ভত মত প্ৰকাশ কৰিব ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ বৰ্ডাৰ গাভাস্কাৰ ট্ৰফি টেষ্ট ক্ৰিকেট শৃংখলাৰ তৃতীয়খন খেল আজি মধ্যপ্ৰদেশৰ ইন্দোৰৰ হোলকাৰ ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ভাৰতে ইতিমধ্যে প্ৰথম দুখন খেলত জয়লাভ কৰি শৃংখলাটোত 2-0 ফলাফলত আগবাঢ়ি আছে আনহাতে দুয়োখন খেলত পৰাজয় বৰণ কৰিলেও অষ্ট্ৰেলিয়াৰ দলটো WTCৰ পইণ্টৰ তালিকাত 136 পইণ্টেৰে বৰ্তমানেও শীৰ্ষস্থানত আছে ইয়াৰ বিপৰীতে ভাৰত 130 পইণ্ট লাভ কৰি তালিকাৰ দ্বিতীয় স্থানত আছে শৃংখলাৰ চতুৰ্থখন খেল আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অহা 9 মাৰ্চৰ পৰা 13 মাৰ্চলৈ খেলুৱা ৰাজ্যৰ ক্ৰীড়া আৰু যুৱ কল্যাণ সঞ্চালকালয়ে আজি গুৱাহাটীৰ সৰু সজাই ক্ৰীড়া প্ৰকল্পত 2022-2023 বৰ্ষৰ ৰাজ্যিক ভিত্তিত থলুৱা তথা পৰম্পৰাগত ক্ৰীড়া অনুষ্ঠিত কৰিব এই ক্ৰীড়া কাৰ্যসূচীত টেকেলি ভঙা থাংটা মালাখাম খুমলাইনাই তৰোৱাল চালনা খেল প্ৰদৰ্শন কৰা হ'ব ৰাজ্যত ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগে এখন বিবৃতিযোগে এই বিষয়ে প্ৰকাশ কৰিছে এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু বুলকণ আগবঢ়াইছে প্ৰজন্ম চহৰীয়াই বিহুৱে ৰচিব বিশ্ব অভিলেখ 14 এপ্ৰিলত গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছৰ লক্ষ্যৰে 11,140 গৰাকী বিহুৱা বিহুৱতীয়ে সৰু সজাই ষ্টেডিয়ামত বিহু নৃত্য প্ৰদৰ্শন কৰিব এই বাতৰি আজি প্ৰকাশিত নিয়মীয়া বাৰ্তা অসমীয়া খবৰ আমাৰ অসম দৈনিক অগ্ৰদূত দৈনিক জনমভূমি অসমীয়া প্ৰতিদিন দৈনিক অসম দ্য আছাম ট্ৰিবিউন আৰু দ্য চেণ্টিনেল কাকতে প্ৰথম পৃষ্ঠাত ভিন ভিন শিৰোনামেৰে প্ৰকাশ কৰিছে দৈনিক অসম কাকতে বটলিং প্লেন চিলিণ্ডাৰ কঢ়িওৱা শ্ৰমিকে 4 মাৰ্চৰ পৰা অনিৰ্দিষ্টকালীন ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰাৰ বাতৰি প্ৰথম পৃষ্ঠাত বক্স বাতৰি হিচাপে প্ৰকাশ কৰিছে শীঘ্ৰে ৰাজ্যত 250খন নতুন বিদ্যালয় মুকলি কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৰা ঘোষণাক নিয়মীয়া বাৰ্তা কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে শক্তি উৎপাদনৰ বাবে সাজু গেৰুকামুখ প্ৰকল্প শিৰোনামেৰে দৈনিক জনমভূমি কাকতে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হোৱাৰ এটা বাতৰি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে দ্বিতীয় দিনাও শিলহাকো বিলত উচ্ছেদ চলাই 300 ঘৰ ভাঙি দিয়াৰ এটা বাতৰি দৈনিক অগ্ৰদূত কাকতে কিমান দূৰলৈ উচ্ছেদ পৰিসীমা নাই শিৰোনামেৰে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে অসমীয়া খবৰ কাকতে ৰঙীয়া মহাবিদ্যালয়ৰ হীৰক জয়ন্তীৰ অনুষ্ঠানত প্ৰখ্যাত অৰ্থনীতিবিদ তথা নবেল বঁটা বিজয়ী মহম্মদ ইউনুছ উপস্থিত থকাৰ বাতৰি আলোকচিত্ৰসহ প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে মহানগৰীৰ আৰু একাধিক স্থান বেদখলমুক্ত কৰাৰ লক্ষ্যৰে আজি ৰাজ্যৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰ মন্ত্ৰী অশোক সিংহলে আকাশমাৰ্গেৰে ভৰলু মৰাভৰলু বশিষ্ঠ আৰু বাহিনী নৈত জৰীপ চলাব এই বাতৰি আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে তেজপুৰ বিশ্ববিদ্যালয়ৰ দুজন ছাত্ৰই দিব্যাংগৰ বাবে অত্যাধুনিক কৃত্ৰিম হাত উদ্ভাৱন কৰাৰ বাতৰি অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন
ধন্যবাদ প্রজন্মা। বাতৰি শেষৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান পুনৰবাৰ পঢ়ি দিছো। পাৱাৰলুমত উৎপাদিত বস্ত্ৰ বিক্ৰী বন্ধ কৰাৰ লক্ষ্যৰে আজিৰে পৰা ৰাজ্যজুৰি প্ৰশাসনৰ অভিযান। মহাপ্ৰভু জগন্নাথ সামূহিক ভৱন তথা দক্ষতা কেন্দ্ৰ আঁচনিৰ বাবে 750 কোটি টকাৰ পুঁজিত কেবিনেটৰ অনুমোদন। নাগালেণ্ডৰ 4টা বিধানসভা সমষ্টিৰ 4টা কেন্দ্ৰত আজি পুনৰ ভোটগ্ৰহণ। আৰু মধ্যপ্ৰদেশৰ ইন্দোৰৰ হোলকাৰ ষ্টেডিয়ামত আজিৰে পৰা ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ বৰ্ডাৰ গাভাস্কাৰ ট্ৰফী টেষ্ট ক্ৰিকেট শৃংখলাৰ 3ৰ্য খেল। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।